Hello everyone. মোৰ আগৰটো ভিডিঅ' চাই ভাল পালে বুলি জানি বৰ ভাল লাগিল। তাৰ কাৰণে বহুত বহুত ধন্যবাদ। আজি আমি বহুত সাধাৰণ কিছুমান বস্তু যিবোৰ আমি দৈনন্দিন জীৱনত সদায় দেখি থাকোঁ বা ব্যৱহাৰ কৰি আহোঁ, এনেকুৱা ধৰণৰ কিছুমান বস্তু সাধাৰণ শ্বেপত কেনেকৈ শ্বেপৰ সহায়ত কেনেকৈ আঁকিব পাৰি তাকে শিকিম। আহকচোন ভিডিঅ'টো চাওঁ আৰু শিকোঁ বেছিক শ্বেপবিলাকৰ সহায়ত কেনেকৈ ছবিবিলাক ডেভেলপ কৰিব পাৰি। এই ভিডিঅ'টোত আপোনালোকে দেখা পাব কিমান সহজতে আমি কিছুমান লাইনেদি কিছুমান অবজেক্ট আঁকিব পাৰোঁ। এই বস্তুবোৰ সাধাৰণতে যেতিয়া আমি চাওঁ প্ৰায় এনেকুৱা হয় যে আমি তাৰ শ্বেপটো চোৱা নাই, কিন্তু তাত কি লিখা আছে বা কেনেকুৱা ধৰণৰ ডিজাইন ভিতৰত বা কেনেকুৱা ৰং বা কি ইণ্টাৰেষ্টিং বস্তু আছে সেইবোৰলৈ পটককৈ আমাৰ চকুটো যায়। কিন্তু যেতিয়া আমি আঁকিবলৈ লওঁ তেতিয়া নিশ্চয়কৈ আমাৰ মন বা আমাৰ চকু সদায় তাৰ শ্বেপটোতহে যাব লাগে। এতিয়া এই আপোনালোকে দেখিছে যে মই এটা বটলৰ নিচিনা এটা জাৰ কৰোঁ আঁকিবলৈ চেষ্টা কৰিছোঁ। এই জাৰটোত কিবা কিবি ধেৰ লেবেলিং আছিল, কিন্তু সেইবোৰ মই এতিয়া মন দিয়া নাই। মই খালি তাৰ শ্বেপটোহে চেষ্টা কৰিছোঁ। শ্বেপটোত এটা ৰেক্টেংগল এটা আঁকি পেলাই তাৰ পৰা কেনেকৈ মই এটা অভেলৰ সহায়ত তাৰ মুখখন আঁকিলোঁ। তাৰপিছত তাৰ কিছুমান লাইন এড কৰিলোঁ। এড কৰি পেলাই এটা সাধাৰণ জাৰৰ আকৃতি দিবলৈ চেষ্টা কৰিছোঁ। এবাৰ ড্ৰয়িংটো শুদ্ধ হৈ যোৱাৰ পিছত আমি বহুত ধৰণেৰে তাত ডেক'ৰেট কৰিব পাৰোঁ, বহুত বেলেগ বেলেগ ডিজাইন দিব পাৰোঁ, নিজৰ হিচাপতো বটলটোৰ শ্বেপ দিব পাৰোঁ, নিজৰ ডিজাইন দি পেলাই নিজৰ শ্বেপৰ এটা নিজৰ প্ৰডাক্ট ৰেডি কৰিব পাৰোঁ। তেনেকুৱা বহুত ডেভেলপ কৰিব পাৰি। কিন্তু প্ৰথমতে যদি আমাৰ শ্বেপৰ কনচেপ্ট ক্লিয়াৰ নহয় তেতিয়াহ'লে আমাৰ ছবিটো আঁকোতে সদায় ভুল হোৱাৰ সম্ভাৱনা থাকে। ঘৰত সচৰাচৰ দেখি অহা বহুত বস্তু এনেকুৱা আছে যিবিলাক আমি সদায় চাওঁ, কিন্তু যেতিয়া চাওঁ আমি তাৰ শ্বেপটোত ইমান মন নিদিওঁৱেই। আমি তাৰ ডিজাইন, তাৰ ৰং, তাৰ ভিতৰত কি লিখা আছে, তাৰ লেবেলিং, তাৰ ডিটেইলিং এইবিলাকত বেছিকৈ মন দিওঁ। সেইকাৰণে আমি বহুত কনফিউজ হওঁ যে এইটো কেনেকৈ কৰিম, এইটো কেনেকৈ এইটো বহুত টান হ'ব নেকি। সেইবিলাক মনৰ ধাৰণা কেতিয়াও আনিব নালাগে। যদি আমি প্ৰথমতে শ্বেপটো চাই লওঁ তেতিয়াহ'লে প্ৰথমতে আমি শ্বেপটো উলিয়াই ল'লে তাৰ বাকীখিনি বৰ সহজ হৈ পৰে। ঠিক যেনেকৈ আমি প্ৰথমতে মুখ এখন আঁকিব হ'লে মুখৰ শ্বেপটো প্ৰথমতে ৰেডি কৰিব লাগিব। তাৰপিছত লাহে লাহে তাত চকুকেইটা কোনখিনি ঠাইত হ'ব, নাকটো কোনখিনি জেগাত হ'ব, ক'ত আমাৰ ওঠখন থাকিব, ক'ত আমাৰ চুলি আৰম্ভ হৈছে, এইবোৰ বস্তু লাহে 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 আমি ডিটেইলিংবিলাক ভিতৰত কৰিব লাগে। নহ'লে আমাৰ মুখৰ শ্বেপেই ভুল হ'ব পাৰে। আৰু যেতিয়ালৈকে মুখৰ শ্বেপটো শুদ্ধ নহ'ব তেতিয়ালৈকে আপুনি সেই একজেক্ট কেৰেক্টাৰটো নাপায়। ঠিক তেনেকৈ এটা কাপ আঁকিব হ'লেও প্ৰথমতে কাপটোৰ আকৃতিটো কেনেকুৱা প্ৰথমতে সেইটো আমি মন দিব লাগিব। আকৃতিটো আপুনি ভালকৈ মন দি তাক ষ্টাডি কৰিব লাগিব। তাত এতিয়া এনেকুৱা ধৰণৰ ছবিবিলাক আঁকিবলৈ হ'লে আপোনালোকে মন কৰিছে চাগে বেছিক শ্বেপবিলাকেই বহুত ইম্পৰ্টেণ্ট। যেনেকৈ প্ৰথমতে ৰেক্টেংগলটো দি পেলাই মই জাৰটো আঁকিছিলোঁ, ঠিক তেনেকৈ এটা ৰেক্টেংগল আঁকি পেলাই মই এই কাপটোৰ ড্ৰয়িংবিলাক ষ্টাৰ্ট কৰিছোঁ। তাৰপিছত লাহে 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 যেনেকৈ আপুনি দেখিছে কাপৰ নালডাল মই আঁকিলোঁ, তাত অকণমান শ্বেড দি পেলাই ৰিয়েলিষ্টিক লুক দিবলৈ চেষ্টা কৰিলোঁ। কিন্তু সেইটো একেবাৰে শেষত দিলোঁ যাতে মোৰ যিটো কনচেনট্ৰেশ্যন, শ্বেপটোৰ ওপৰত যিটো কনচেনট্ৰেশ্যন থাকিব লাগে সেইটো তাতেই আছে শ্বেপৰ ওপৰত। আৰু তাৰপিছত মই লাহে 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 সেইটো অকণমান ডিটেইলিং কৰি অকণমান ৰিয়েলিষ্টিক লুক দিবলৈ চেষ্টা কৰিছোঁ। আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে মোক নিশ্চয় জনাব। আপোনালোকৰ কিবা প্ৰশ্ন থাকিলে বা আপোনালোকৰ নিজৰ আইডিয়া যদি কিবা থাকে নিশ্চয় শ্বেয়াৰ কৰিব মোৰ লগত। মই বৰ ভাল পাওঁ পঢ়ি। আৰু এই ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আৰু এজন কোনোবা উপকৃত হ'লে মোৰ ভাল লাগিব। আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মই মাজে মাজে এনেকুৱা ভিডিঅ' দি থাকোঁ।
এই ভিডিঅ'বোৰ কৰাৰ মূল উদ্দেশ্য হৈছে নতুনকৈ শিকাৰুখিনিয়ে যাতে উপকৃত হয়, যিখিনি আমি শিকিছিলোঁ বা যিখিনি মই শিকি আহিছোঁ, কোনোবা বেলেগ এজনে সেই জ্ঞানখিনি পালে মই উপকৃত হ'ম। গতিকে নিশ্চয় ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।